약간 요리. 굿바이. 잘 어울려. 만우 바이세야 후, 달 바이세 풀티다. 망코 너 허리야 진다 무기. 진 후. 누 말레자. হ্যালো এভরিওয়ান কি খবর সকলোরে নিশ্চয় ভালে চাগে আকো আহিলো আপোনালোকর মাজলে এটা ভিডিওর হইতে একদিন ভিডিও দিব পড়া নাই আপোনালোকক মই কমিউনিটিত পোস্ট এটা দি কইছিল যে মোৰ বেমা হৈ আছে বুলি আৰু যোৱা কালি পৰা অকণমান ভাল পাইছো মানে বহুত বেছি ফাস্ট মোৰ সৰ্দি হৈছিলে সৰ্দি পৰা মানে একদম খুব জ্বৰ উঠিলে কপনি জ্বৰ পুৰা ৰাতি কপনি জ্বৰ মানে ইমান কাপোৰ জাপি দিছে হাজবেণ্ডে তথাপিও মানে ঠাণ্ডা কমানে মোৰ এনেকুৱা কপনি জ্বৰ উঠিছে মানে কেনেকৈ হ'ল নাজানো আৰু তাৰপিছত মানে টেবলেট খাই অকণমান ভাল পালোঁ ভাল পাই পেলাই তাৰপিছত কাম বন সেনেকৈ কৰিলোঁ তাৰপিছত আকৌ থেৰাপি চেণ্টাৰলৈও গ'লোঁ দেহাক লৈ টেবলেট খাই অকণমান ভাল পোৱাৰ কাৰণে তাৰপৰা আহি মানে এনেকৈ গা চা ধুই মানে কাপোৰ চাপোৰ ধোৱা গ'লে যে ঠাণ্ডা পালোঁ মানে তাৰপৰা আহি মানে আকৌ কপনি জ্বৰ হ'লে কাপোৰ জাপি শুই আছোঁ ভাত চাতো একো বনাবলৈ মন যোৱা নাই এফালে দেহায়ো কান্দি আছে মানে বেমাৰ হ'লে মানে সঁচাকৈ বহুত বেছি মানে কষ্ট হয় দেহাৰো হয় আৰু মোৰো হয় মানে এতিয়া তাক মই ল'বও নোৱাৰোঁ কাৰণ মোৰ নিজৰে মানে গাত শক্তি নাইকিয়া নিচিনা হৈ গৈছেগৈ মানে ভাত ভালকৈ খাব পৰা নাই আৰু মানে একো খাবলৈ মন নাযায় শুই থাকিবলৈ মন যায় মূৰটো মানে ওজন ওজন লাগি গৈছে শুই আছোঁ যে মূৰটো ওজন ওজন লাগি গৈছে আৰু বহি থাকিবলৈ মন নাযায় আৰু দেহাক মানে ল'বৰ কাৰণেও নোৱাৰোঁ এতিয়া মোৰ মোৰে নাই নিজৰ গাটো মানে বহুত বেছি দুৰ্বল লাগি থাকে উঠি বেছি ঘূৰি ফুলে মানে মূৰটো ঘূৰা ঘূৰা হয় মানে এনেকুৱা হৈ গৈছেগৈ দেহাই মানে খুব কান্দিছে মানে তাক কোলা ল'ব লাগে এফালে আকৌ হাজবেণ্ডে নগ'লেও নহয় থেৰাপি চেণ্টাৰলে তাৰপিছত উপায় নাই তাক তাৰপিছত মৰ্ণিং ৰাতিপুৱা সময়ত মানে 10টামান বজাত আৰু 10টামান বজাত শুই উঠিছোঁ উঠি মানে টেবলেট এটা খাইছোঁ ৰাতিপুৱা সোনকালে হাজবেণ্ডে চাহ একাপ বনাই দিলে চাহ একাপ খাই মাথাৰ বিষৰ টেবলেট জ্বৰৰ টেবলেট খাই দিছোঁ তেতিয়া মানে 10টামান বজাত উঠিব পাৰিছোঁ আৰু থেৰাপি চেণ্টাৰলৈ সেইদিনা নগ'লোৱে মানে দেহাক লৈ দাঙি লৈ যাবলৈ মানে মোৰ গাত শক্তিয়ে নাই সেইকাৰণে মানে সেইদিনাখন নগ'লোঁ আৰু কাৰণ নিজৰে যেতিয়া গাটো বেয়া সেইকাৰণে এদিন মানে ৰখি দিলোঁ নগ'লোঁ আৰু দেহাক লৈ আৰু তাৰপিছত টেবলেট চেবলেট খাই ভাত চাত বনালোঁ বনাই কৰি খাই পাঁচদিনাৰ পৰা অকণমান ভাল পালোঁ তাৰপিছত পাঁচদিনা আকৌ থেৰাপিলৈ গ'লোঁ তাৰপিছত তাৰপৰা আহি আকৌ জ্বৰ উঠিলে মানে মোৰ জ্বৰটো কেনেকুৱা হৈ আছে এদিন ভাল হয় ভাল টেবলেটটো খালে ভাল হয় আকৌ মানে সন্ধিয়া উঠি দিয়ে তেনেকুৱা হয় মানে মানে সামাইহে থাকে বস্তুটো মানে আকৌ হৈ যায়গৈ কিন্তু আজি মূৰ চোৰ ধুই দিছোঁ তথাপিও ভয়ে ভয়েকৈ ধুই আছোঁ কিন্তু মূৰটো ধুই দিলে কিজানি আকৌ জ্বৰ আহি যায় বুলি কিন্তু মোৰ মানে তেল চেল লৈ আছিলোঁ যে তেল চেল লৈ থাকিলে মানে কি হয় মানে নিজকে মানে বেমাৰী বেমাৰী লাগি থাকে মানে আৰু বেমাৰ হোৱা নিচিনা লাগে মোৰ মূৰটো কেতিয়া ধুব পাম কেতিয়া ধুব পাম লাগি আছিলে আজি বোলো নাই ধুইয়ে দিওঁ যি হয় হ'ব আৰু ধুই দিলোঁ এতিয়াবা একো নাই তথাপিও ভয় খাই আছিলোঁ আৰু এতিয়া আকৌ মই হেৰিত যাব লাগিব ফাৰ্মাচীৰ পৰা হওঁগৈ জ্বৰটো ভাল পাইছোঁহে যেন তেনে জ্বৰ মাথা বিষ তাৰপিছত আকৌ কি হৈছে এয়া মুখৰ জিভাত মোৰ গুটি গুটি হৈছে তালুকাৰ ওপৰত ছাল গৈছে এটা বেমাৰৰ পৰা ৰেহাই পাইছোঁহে আকৌ এটা হ'লে এতিয়া মই ভালকৈ কথা ক'বও পৰা নাই যেন তেনে কৈছোঁহে সেইকাৰণে মই ভিডিঅ' বনোৱা নাছিলোঁ আজি অকণমান তথাপিও হেৰি হৈছে তথাপি ইমান ভাল পোৱা নাই সেইকাৰণে মই ভিডিঅ' বনোৱা নাছিলোঁ আপোনালোকে সকলোৱে কমেণ্ট কৰি সুধি আছিলে বা ফুলক কেতিয়া দিব দিব কেতিয়া দিব বুলি সেইকাৰণে দিব পৰা নাছিলোঁ ভালকৈ মানে কথা ক'বই পৰা নাই মই ভালকৈ খাবও পৰা নাই বহুত বেছি মানে খাওঁতেও কষ্ট হয় মুখখনত বহুত ওপৰত তালুকাৰ ওপৰত ছাল গৈছে জিভাখনতো বহুত গুটি উঠিছে কালি ৰাতিটো মই ভাত নেখালোৱে মানে খাবই নোৱাৰোঁ মানে ইমান বিষায় তাৰপিছত আজি এতিয়া যাওঁ মানে ফাৰ্মাচীলৈ ফাৰ্মাচীত গৈ পেলাই কি দিয়ে টেবলেট খাই পেলাই ভাল পালেহে নহ'লে মানে নিজে ভাল হয় কেতিয়াবা আকৌ নিজে ভাল হৈ যায় কিন্তু এবাৰ মোৰ বহুত বেছিকৈ হৈছে কাৰণে ভাল পোৱা নাই নিজে তো সেই টেবলেট লৈ আহোঁগৈ আৰু দেহাৰ কাৰণে পাৰ্চেল এটা অৰ্ডাৰ দিছিলোঁ খোৱা বস্তু কিন্তু দেই এবাৰ ফাৰ্ষ্ট টাইম দেহাৰ কাৰণে ইউজ কৰিম মানে আপোনালোককো দেখাই আছোঁ মানে ভাল বুলি শুনিছোঁ আৰু বহুত আৰু মোক মানে বা এজনীও কৈছে মানে এইটো ভাল আৰু ডক্টৰে মানে ৰেকমেণ্ড কৰিছে আৰু খোৱাবলৈ তাইৰ ছোৱালীজনীকো খুৱাইছে তাইৰ ছোৱালীজনীও চি পি আমাৰ দেহাৰ নিচিনাই আৰু মোক ক'লে যে এইটো খোৱাবা ভিটামিন বুলি এনেকৈ কৈছিলে আৰু ভাল সেইকাৰণে ময়ো অৰ্ডাৰ দিলোঁ কাৰণ ভাল বস্তুৱে লাগে দেখোঁ খোৱাবলৈ সিহঁতৰ যিহেতু সিহঁতৰ মানে ব্ৰেইনটো ইমান ডেভেলপমেণ্ট নহয় যিহেতু সেইকাৰণে যিটো মানে খোৱাব বিচাৰোঁ সেইটো ভালেই খোৱাব বিচাৰোঁ সেইকাৰণে লৈ আহিছোঁ কেনেকুৱা কি নাজানো অৰ্ডাৰ দি লৈ আহিছোঁ চাওঁ খুলি পেলাই কেনেকুৱা আহিছে ভাল নে বেয়া আপোনালোককো দেখাম চাই থাকিব খোলাই নাই মই এইমাত্ৰ আহিছেহে পাৰ্চেলটো এইটো
ভাল হে নে কি হে বাৰু বাপৰে এইটো দেখা পাইছে নে আপোনালোকে এইটো অৰ্ডাৰ কৰি আনিছিলো এইটোৱে হৈছে বস্তুটো মই মানে অলপ ফুলি লৈ ৰখিব নোৱাৰিলোঁ কেনেকুৱা চাই কৈ ল'লোঁ আপোনালোকক নেদেখুৱাকৈ আৰু নামটো হৈছে ফ্ৰুট ডেলাইট মুছলি বুলি কয় আৰু ভিতৰৰ ফালে অলপমান আপোনালোকক দেখাই দিছোঁ ভিতৰখিনি এই এনেকুৱা অলপমান দেখাই দিছোঁ এনেকুৱা ইয়াত মানে উডছ আছে আৰু অকণমান উলিয়াই পেলাই দেখাই দিছোঁ ৰ'ব এনেকুৱা ইয়াত মানে ড্ৰাই ফ্ৰুটছ আছে উডছ আছে আৰু খিচমিচ আছে কাজু আছে আলমণ্ড আছে বহুত বস্তু আছে আৰু সেইকাৰণে মই ভাবোঁ দেখাৰ কাৰণে ভাল হ'ব কাৰণ এনেকুৱা এটা বস্তু মানে দেহাক খুৱাব বিচাৰোঁ যিটো মানে কি হেল্ডি থাকে আৰু প্ৰটিন পায় লগতে মানে ব্ৰেইনটো অলপমান ডেভেলপমেণ্ট হয় কাৰণ জানেই সিহঁতৰ ব্ৰেইনত কষ্ট পোৱাৰ পৰা মানে সিহঁতৰ ব্ৰেইনটো ভালকৈ ডেভেলপমেণ্ট হোৱা নাই আৰু সেইকাৰণে মানে সিহঁতৰ বুজি পোৱা শক্তিটোও কম আৰু সেইকাৰণে মানে যিমান পাৰোঁ মানে অলপ মানে ব্ৰেইনটো যাতে ডেভেলপ হোৱা বস্তু খুৱাবলৈ বিচাৰোঁ নিজৰ সমৰ্থ অনুযায়ী আৰু সেইকাৰণে এইটো অৰ্ডাৰ দিলোঁ ভাল বুলি কোৱা কাৰণে আৰু 80% হাই প্ৰটিন আছে বুলি কৈছে মোৰ মতে ভালে আৰু আৰু এটা কথাই মানে প্ৰব্লেম হ'ল যিহেতু মানে ইয়াত ডাঙৰ ডাঙৰকৈ কাজু খিচমিচ এনেকৈ দিয়া হৈ আছে এনেকৈ আৰু সেইটো কাৰণে মানে দেহালৈ খোৱা অসুবিধা হ'ব কাৰণ কি হয় মানে দেহাই মানে বস্তুবিলাক গিলি গিলি খাই চুবাই নাখায় অকল দেহা বুলিয়ে নহয় যিবিলাক মানে চিপি চেল আছে আমাৰ দেহাৰ নিচিনা ল'ৰা ছোৱালীবিলাক সিহঁতে মানে প্ৰায় মানে বস্তুবিলাক গিলি খায় চুবাই নাখায় চুবাই যে খাব লাগে মানে সেইটো সিহঁতে মানে বুজিয়ে নাপায় চ' সেইকাৰণে মানে সিহঁতে চব বস্তুৱে মানে গিলি গিলি খায় আৰু সেইকাৰণে মানে সিহঁতৰ শৌচটো টাইট হয় আৰু টাইট কাৰণে মানে বহুত অসুবিধা হয় বহুত অসুবিধাৰ সন্মুখীন হ'ব লাগে কিমান কষ্ট হয় সিহঁতৰ শৌচ টান হ'লে গমেই পায় ডাঙৰ মানুহে কিমান কষ্ট হয় আৰু সৰু ল'ৰা ছোৱালী এটা হ'লে আৰু কিমান কষ্ট হ'ব যা হয় সেইকাৰণে মানে সিহঁতক মানে চব বস্তুৱে মানে ঢিলাকৈ বনাই খুৱাব লাগে জুলীয়াকৈ বনাই খুৱাব লাগে টাইট টাইট বস্তু খুৱাব নোৱাৰোঁ মানে বহুত প্ৰব্লেম আৰু যিহেতু এইটো বস্তুটো গোটা গোটা বস্তুবিলাক গাখীৰ দিলে বাৰু অলপ কোমলিব তথাপিও মানে হজম শক্তিটো নহ'ব তাৰ কাৰণ মানে গোটাকৈ আছে সিহঁতে যিহেতু গিলি খায় সেইকাৰণে মানে মই এইটো মিক্সিত এবাৰ গুড়ি কৰি ল'ম তেতিয়া মানে গাখীৰত দিলে ধুনীয়াকৈ খাবলৈও সুবিধা পাব আৰু হজমো হ'ব যদি কোনো আৰু আজি যদি কোনোবা মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আহিলোঁগৈ ফাৰ্মাচীৰ পৰা কিন্তু ফাৰ্মাচী বন্ধ মই ভাবিছিলোঁ বন্ধ কৰোঁ বুলি সেয়া কণী লৈ আহিলোঁ কণীকে লৈ আহিলোঁ নাই বাদ দিয়া আৰু নাই আগত পাওঁ নেকি তাৰপৰা হাজবেণ্ডৰ লগত যাওঁতে তেতিয়া হেৰি কৰিব লাগিব কিনি আনিব লাগিব কণী লৈ আহিলোঁ ভাত বনাওঁগৈ এফালে আমাৰ ময়ূৰক দেখুৱাই নাই আপোনালোকক আজি এইয়া শুই আছে টোপনি এই মুখ মেলে টোপনি অলপ পিছত আপোনালোকক লগ পাই আছোঁ মোৰ কথা কিন্তু কথাকেইটা কিন্তু অলপমান বেলেগ বেলেগ হ'ব পাৰে কাৰণ কি হৈছে মানে বিষাই আছে মোৰ জিভাখন কাৰণে বেছিকৈ মানে কথাকেইটা হেৰি হৈ আছে অকণমান কিবা এটা হ'ব পাৰে আৰু আপোনালোকে নিজে ভাবি ল'ব সেইখিনি এতিয়া চাই থাকক ভিডিঅ'টো মই ভাত বনাওঁগৈ অলপ দেৰিকৈ লগ পাই আছোঁ আপোনালোকক এইফালে থেৰাপি চেণ্টাৰলৈ যাবলৈ ওলালোঁ দেহাই শুই উঠিছে খুৱাই বোৱাই ধুমাধুম ওলাইছোঁ যাবলৈ স্কুটিতে যাম আৰু চাওক ৰ'দ কিমান পৰিছে বাহিৰত ভিতৰত সোমাই আছোঁ যে গমেই পোৱা নাই এতিয়া যাওঁ হ'ব দিয়া কিয় কান্দিব লাগে ভাল হ'ব দিয়া ভাল হ'ব ভাল হ'ব দিয়া নাকান্দে নাকান্দে দেই গুড বাই ভাল হ'ব দিয়া ভাল হ'ব দিয়া কম আছে দেই চকুপানী ওলাই গৈছে আৰু এইফালে মই থেৰাপি কৰি আহি ৰুম কেতিয়াবাই পালোঁহি আহি ৰুমটো অলপমান চাফা কৰিলোঁ যোৱা সময়ত জলদি গ'লোঁ যে মানে ইফালৰ বস্তু সিফাল হৈ থাকিলে আৰু আজি আমাৰ ঘৰত আলহীও আহি আছে
কোন আলহী আহি আছে আপোনালোকক ডাইৰেক্ট দেখাই দিম বাৰু এতিয়া নকওঁ মুঠতে মোৰ ঘৰৰ মানুহ আহিছে মোৰ ঘৰৰ পৰা কোন মানুহ আহিছে দেখাই দিম আপোনালোকক আপোনালোকে তাৰ কাৰণে সম্পূৰ্ণ ভিডিঅটো চাব লাগিব তেতিয়া গম পাব কোন আহিছে আমাৰ ঘৰৰ পৰা আৰু প্ৰায় এক বছৰ বেছি হ'ল আমি লগ নোপোৱা আজি আমাৰ ৰুমলৈ আহিছে আৰু কোন আহিছে আপোনালোকক আহিলে দেখাই দিম বহি অলপমান পাছত আৰু মই অকণমান আগলৈ আগুৱাই যাব লাগিব আন্ধাৰ হ'ব আৰু আৰু এতিয়া যিবা ঔষধ আনিছিলে হাজবেণ্ডে লগোৱাই হোৱা নাই টেবলেট আনিছিলে টেবলেটো খালোঁ আৰু এতিয়া ভাবিছোঁ এইটো ঔষধটো লগাই দিওঁ মই ৰাতিও লগাম বুলি ভাবিছিলোঁ কিন্তু বহুত বিষাই আছে যিহেতু সেইকাৰণে লগাই দিওঁ এইটো লগাই মানে 15 মিনিটমান মানে একো খাব নোৱাৰোঁ সেইকাৰণে লগাই পেলাই অকণমান সময় থৈ দিওঁ তাৰপিছত 15 মিনিটৰ পিছত মুখত নাখালি দিব লাগিব এতিয়া লগাই চাওঁ তো লগাই লওঁ তিতাহে নে কিহে বাৰু দপাৰ ষ্টাইল মানে গোটেইখিনি মানে হেৰি হৈ আছে ইমান তিতা এনেকৈ 15 মিনিটমান থাকিম বেলেগ তিতা লগাই দিছোঁ অকণ পুৰণি ধৰিছে এনেকুৱা তিতা ঔষধ হ'লে মই বেলেগ টান পাওঁ আহি পালে দেই ৰ 1 মিনিট মাংস আনিছোঁ নহয় হয় মাংস নহয় দে জিন্দা মুৰ্গী যিয়ে নহওঁ নুমালেই যা সৰু পোৱালি আছে ন সৰু পোৱালি নমৰাব এনে খালি আৰু ভালে হৈ যাব দেখো মাই দেখো ভাবি এইয়া আমাৰ আলহী আহি পালে দেই এইয়া দেখাৰ কাৰণে কাপোৰ আনিছে হা বহুত ডাঙৰ হ'লে আকৌ 1 বছৰ মূৰত লগ পাইছে দেহা কোন আহিছে কিয় মুখখন কি হৈছে চা দেহা কোন আহিল কোন আহিলে এয়া হৈছে আমাৰ দেহা মামাক মামীয়েক 1 বছৰ মূৰত লগ পাইছোঁ দেই ইমান সৰু কাপোৰ আনিছে হ'ব নেকি কেইবছৰ আনিছ 5 বছৰ তাক মই 6 বছৰ 7 বছৰ কাপোৰ দিওঁ অঁ পেণ্টটো হ'ব লাগে দে হ'ব নতুন কাপোৰ দেই বা নতুন কাপোৰ পিন্ধিলে ধুই দিম দিয়া ধুই পেলাই পিন্ধিব বহি ল মোৰ হাত ধুই ল আৰু এইফালে চাহ বনাই লৈ আনিলোঁ চাহ বনাই লৈ আহিলোঁ এতিয়া চাহ খাওঁ আমি গোটেইবিলাকে এইয়া লাল চাহ এইফালে গোলা আৰু বিস্কুট এইফালে এইয়া দেহা মামী ঘৰৰ লগত আছে আজি খুব ভাল পাইছে দেহা হা মামা মামী আহি খুব ভাল পাইছে ন হা এই কোলা লৈ থকা মানুহ পাইছে খুব ভাল পাইছে ফূৰ্তি দা চাহ মই গিলাচটো খাম বোলা লাগক দে দেহা থৈ দে চাহ খাই ল আহোনা মোৰ তাতে জিভাত গুটি গুটি হৈ আছে যি খাব মানে মই ভালকৈ বিচাৰি আমাৰ এখন আৰু এইফালে আমাৰ আজি খাবলৈ মুৰ্গী লৈ আহিছিলে দাদা এইটো মুৰ্গী লৈ আহিছিলে এতিয়া মুৰ্গী বনাব এতিয়া মুৰ্গী মাংস বনাম মুৰ্গী লৈ আহিছিলে ঘৰৰ পৰাই আৰু এটা হাঁহো লৈ আহিছে এইটো কাইলৈ হাঁহটো বনাম আজি মুৰ্গী আজি মুৰ্গী আমি খাবৰ কাৰণে দেহাৰ কাৰণে মুৰ্গী মাংস আনিছে এতিয়া দেহাটো অকলে মুৰ্গীটো নাখাব নোৱাৰে ন গোটেই সেইকাৰণে গোটেই সবাই আজি মিলি মানে মুৰ্গীটো খাম কাইলৈ
হাঁহটো বনাম আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, মানে বহুত বেছি দীঘল হৈ গৈছে আজি ভিডিঅ'টো। যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্রাইব কৰিব। এতিয়া বাই বাই আৰু দেহাকো অলপমান দেখাই দিছোঁ, এই ফালে দেহা বাই বাই, চকলেট খাই দাঁত। আজি এটা এনেকৈ চকলেট খুৱাই দিছোঁ, চকলেট খুৱাব লাগে, চকলেট খোৱালে ভাল, কিন্তু এনেকৈ খোৱা নহয় বাৰু, দাঁতবিলাক মানে খাই লৈ গৈছে যে। আজি তথাপি খুৱাই বাই বাই।